Hello viewers, welcome to Bhadra IAS Academy. আজি আৰু এটা মই নতুন ইম্পৰ্টেন্ট টপিক লৈ পেলাই আনিছো ফৰ আপকামিং APSC prelims examination, that is National Voters Day. তো আমি ইয়াত চাওঁ এতিয়া যে National Voters Day কেতে সেলিব্ৰেট কৰা হয় আৰু ইয়াৰ অলপমান ব্যাকগ্ৰাউণ্ড আমি চাওঁ ইলেকশন কমিশন অফ ইণ্ডিয়াৰ বিষয়ে। ঠিক আছে, তো আমি ফাৰ্স্ট আমি চাওঁ এতিয়া যে যেটো National Voters Day হেতু স্বাগত আমি চাওঁ যে এই বছৰ আমাৰ ইলেকশন কমিশন অফ ইণ্ডিয়াৰ এস্টাব্লিশমেন্টৰ কি হৈছে 75 years কমপ্লিশন হৈছে। Okay, তো ইয়াত চাওঁ আপোনালোকে যে ন্যাশনাল ভোটাৰ্স ডে আমি কেতিয়া সেলিব্ৰেট কৰো 25 জানুৱাৰীত সেলিব্ৰেশন কৰা হয়। Okay, কেতিয়া সেলিব্রেশন করা হয় অন 25 জানুয়ারি সেলিব্রেশন করা হয় আৰু এইটো ডেটতে ওকে অন 25 জানুয়ারি 1950 ওকে আমাৰ ইলেকশন কমিশন অফ ইন্ডিয়া এস্টাবলিশ হলে মানে এদিন ওয়ান ইন্ডিয়া বিকেম ৰিপাব্লিক। ওকে, নেক্সট তোমালোকে চোৱা এই ডেটটো আমি মানে এই তোমাৰ 25 জানুৱাৰীত কিয় সেলিব্রেশন কৰা হয় যে ন্যাশনাল ভোটাৰ্স ডে ইট ইজ বিকজ অফ টু ক্ৰিয়েট ইলেক্টৰেল এৱাৰনেছ এমং দ্য সিটিজেন্স and to encourage them to participate in the electoral process. কাৰণ আমি বহুত দেখা পাওঁ যে বহুত মানুহ এনেকুৱা হয় যে ইলেকশনৰ সময়ত ভোট দিবলৈ না যায়। তো এই ৰিগাৰ্ডিং ওকে যে ভোট দিব লাগে আমাৰ এটা ডেমোক্ৰেটিক ৰাইট হয়, তো তাৰ ৰিগাৰ্ডিং এৱাৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে আৰু মানুহক এনকাৰেজ কৰিবৰ কাৰণে যাতে মানুহে ভোট দিয়ে গৈ পেলাই যাতে পাৰ্টিসিপেট কৰে ইন দ্য ইলেক্ট্ৰেল প্ৰসেস, হেতু কাৰণে কি কৰা হয় তোমাৰ এই 25 জানুৱাৰীত নেশনাল ভোটাৰ্স ডে হিচাপে সেলিব্রেশন কৰা হয়। আৰু এই বছৰ থিমটো কি আছিল নাথিং লাইক ভোটিং আই ভোট ফৰ চিউৰ। ওকে, তো এইটো আছিল ক'ব গ'লে 25 জানুৱাৰী নেশনাল ভোটাৰ্স ডে। ঠিক আছে, তো এতিয়া আমি চাওঁ আমি যেটা ইলেকশন কমিশন অফ ইণ্ডিয়া বুলি কৈছো যে ইলেকশন কমিশন অফ ইণ্ডিয়াই 75 ইয়াৰ্স কমপ্লিশনৰ সেলিব্রেশন কৰিছে। তো আমি এইটো চাওঁ এতিয়া যে ইলেকশন কমিশন অফ ইণ্ডিয়া অলপমান ব্যাকগ্ৰাউণ্ডটো আমি চাওঁ। যদি মই ইলেকশন কমিশন অফ ইণ্ডিয়া চাবলৈ যাওঁ ইলেকশন কমিশন অফ ইণ্ডিয়া এটা কি হয় এটা কনস্টিটিউশনাল বডি হয়। ঠিক আছে, এটা কনস্টিটিউশনাল বডি হয়, এটা অটোনমাস কনস্টিটিউশনাল বডি হয়, ইন্ডিপেন্ডেন্ট হয়। ওকে, এটা ইলেকশন কমিশন অফ ইণ্ডিয়া এস্টাব্লিশমেন্ট কোনটো আৰ্টিকেলৰ আন্ডাৰত কৰা হৈছে যেটো মই কনস্টিটিউশনাল বডি বুলি কৈছো, তো আৰ্টিকেল 324 অফ দ্য ইণ্ডিয়ান কনস্টিটিউশনে কি কৰিছে এস্টাব্লিশমেন্ট কৰিছে। আৰু ইলেকশন কমিশন অফ ইণ্ডিয়াই ইলেকশনছ কাৰ কাৰণে কণ্ডাক্ট কৰে লোকসভাৰ কাৰণে কণ্ডাক্ট কৰে, ৰাজ্যসভাৰ কাৰণে কণ্ডাক্ট কৰে, ষ্টেট লেজিসলেটিভ এসেম্বলিৰ কাৰণে কণ্ডাক্ট কৰে। ওকে, ক'ব গ'লে তোমাৰ প্ৰেসিডেন্ট অফ ইণ্ডিয়াৰ কাৰণে কণ্ডাক্ট কৰে, ভাইস প্ৰেসিডেন্ট অফ ইণ্ডিয়াৰ কাৰণে কণ্ডাক্ট কৰে। ঠিক আছে, আৰু মই অলৰেডি কৈছো যে 25 জানুৱাৰী 1950 কি হৈছিলে এস্টাব্লিশমেন্ট হৈছিলে। ওকে, আৰু তাকে আমি হেতু ডেটকে আমি আজি কি সেলিব্ৰেট কৰো নেশনাল ভোটাৰ্স ডে হিচাপে আমি সেলিব্রেশন কৰা হয়। যদি মই বৰ্তমান ইলেকশন কমিশন অফ ইণ্ডিয়া ষ্ট্ৰাকচাৰ চাবলৈ যাওঁ এটো কি হয় এজন চিফ ইলেকশন কমিশনাৰ আছে আৰু দুজন ইলেকশন কমিশনাৰ্স আছে। ওকে, তো তোমালোকে মোক এটা কাম কৰিবা, তোমালোকে মোক কমেন্ট সেকশনত জনাবা যে বৰ্তমান কোন চিফ ইলেকশন কমিশনাৰ হয় আৰু কোন দুজন ইলেকশন কমিশনাৰ বৰ্তমান আছে। ওকে, আৰু তেখেতসকলৰ টেনিয়ৰ 6 বছৰ হয় অৰ আপ টু দ্য এজ অফ 65 ইয়াৰ্স হুইচ এভাৰ ইজ আৰ্লিয়াৰ। ঠিক আছে, তো এইখিনি অলপমান ব্রিফ ব্যাকগ্ৰাউণ্ড হয় ৰিগাৰ্ডিং দ্য ইলেকশন কমিশন অফ ইণ্ডিয়া। ঠিক আছে, যদি আমি চাবলৈ যাওঁ ইলেকশন কমিশন অফ ইণ্ডিয়াৰ বিষয়ে আমি বহুত ভালদৰে পঢ়িব লাগে, এইখিনি আমি ক্লাছত বহুত ভালদৰে পঢ়িব লাগে বিকজ অকল এইখিনি বস্তু পঢ়িলে নহয়, বাট এটলিষ্ট অলপমান আমি ব্যাকগ্ৰাউণ্ড অলপমান কৈ দিছো ৰিগাৰ্ডিং দ্য ইলেকশন কমিশন অফ ইণ্ডিয়া। ওকে, তো দ্যাটস অল ফৰ টুডে, থ্যাংক ইউ।